নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহুত দিনৰ মূৰত ফেচ কেম ভিডিঅ' এটা লৈ আহিছোঁ। ষ্টেটাছবোৰ দি থকা হৈছে, ভিডিঅ' দিয়া হোৱা নাছিলে, গতিকে নতুন কালেকশ্যন বহুতখিনি আহিছে, ভাবিলোঁ যে আজি এটা ভিডিঅ' দি দিওঁ। আৰু আপোনালোকক জনাওঁ, যিহেতু ৱেডিং ছিজন হয়, নতুন কালেকশ্যন আহিছে, বুকিংসমূহ সোনকালে কৰি ল'ব। নতুন কালেকশ্যন যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাই আছে আপোনালোকক জনাওঁ, অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে মোৰ পৰা বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। কেছ অন ডেলিভাৰী নহ'ব, অনলাইন পে'মেণ্ট কৰি ল'ব লাগিব। অসমৰ ভিতৰত 500 টকালৈ যদি আপোনালোকে বস্তু লয় তেতিয়াহ'লে শ্বিপিংটো ফ্ৰী থাকিব। আউট অফ আছাম শ্বিপিংটো এক্সট্ৰা পৰে, আপোনালোকে সুধিলে মই জনাই দিম। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। আৰু যিসকল মোৰ লোকেল এৰিয়াৰ হয়, বহুতে মোৰ শ্বপলৈ আহিব বিচাৰে। একচুৱেলি মোৰ অফলাইন তেনেকুৱা শ্ব'ৰুম নাই, অনলাইনে মই ডিল কৰোঁ, গতিকে আপোনালোকে মোৰ ওচৰ পাজৰ হ'লেও অনলাইনে পাৰ্চেছ কৰিব লাগিব। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। লগতে যিসকলে মোৰ ভিডিঅ'ত কমেণ্টবোৰ কৰি থাকে সকলোকে ধন্যবাদ জনাইছোঁ। আজিও কমেণ্ট কৰা সকলৰ ভিতৰত এগৰাকীৰ মই নাম ল'ম, তেখেতক এটা মোৰ ফালৰ পৰা উপহাৰ দিয়া হ'ব। প্ৰথম কালেকশ্যনটো দেখুৱাইছোঁ, যিটো মই পিন্ধি আছোঁ বৰ্তমান। খুব মৰম লগা এটা সৰু জাপি হয়। এই জাপিটো ব্লু কালাৰত মই পিন্ধিছোঁ, মোৰ কাপোৰযোৰৰ লগত মেচিং হোৱাকৈ। বিটছ ৱৰ্ক কৰা আছে, বেক চাইডে টাৰ্চেল আছে, আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াতকৈ লংকৈ। ইয়াৰিংযোৰ মই পিন্ধি আছোঁ টপত আছে। খুব ভাল লগা কালেকশ্যন, এইটো ব্লু কালাৰ আছে। যদি আপোনালোকৰ কাপোৰৰ লগত মেচিং হোৱাকৈ ব্লু বিচাৰে, ব্লুটো ল'ব পাৰিব। প্ৰায় কালাৰটো দেখুৱাইছোঁ, এয়া আহিব ৰেড কালাৰ। এইটো আহিব ৰেড কালাৰ, খুব ধুনীয়া চাইনি গ্লাছ বিটছৰ কাম কৰা আছে। বেক চাইডটো দেখুৱাই দিছোঁ, কোৱালিটি বহুত ভাল পাব। মাত্ৰ 350 ৰুপিছত দিয়া গৈছে, স্ক্ৰীনশ্বট লৈ ল'ব। ৰেড দেখুৱালোঁ, ব্লু মই পিন্ধি আছোঁ। নেক্সট কালাৰটো চাওক, এইটো গ্ৰীণ কালাৰত আছে। খুব ট্ৰেণ্ডিং কালাৰ, গ্ৰীণ কালাৰ। এইটো বটল গ্ৰীণ কালাৰত আছে, যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 350 ৰুপিছত দিয়া গৈছে। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। যিহেতু মই এটা পিন্ধি আছোঁ, কেনেকুৱা লাগিব আপোনালোকে গম পাইছে। বেক চাইডে টাৰ্চেল আছে, এইটো ভাল লাগিলে এইটো লৈ ল'ব। যিটো কালাৰেই ভাল লাগে সেই কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। কালেকশ্যন দেখুৱাব ওলাইছোঁ বিহুৰ টাইমত ইমান বেছি বিচাৰি থকা এটা কালেকশ্যন। এয়া চাওক, এইটো বিৰাট ধুনীয়া এটা জোনবিৰি হয়। বিৰাট ধুনীয়া এটা জোনবিৰি হয়। হাতৰ তলুৱাত লৈ দেখুৱাইছোঁ কিমান ডাঙৰ হয়। বেক চাইডটো দেখুৱাইছোঁ। বহুত ভাল এটা কালেকশ্যন, আপোনালোকে যেতিয়া হাতত পৰিব নিজেই ক'ব, ইমান ভাল কালেকশ্যন এটা ইমান কম ৰেঞ্জত পাই আছে। ইয়াৰিংযোৰ হেংগিঙত থাকিব আৰু টাৰ্চেলটো থাকিব এনেকৈ গেপিং চিলনিত। বেক চাইডে এডজাষ্ট কৰিব পৰা সুবিধা আছে। বিহু নাচনিৰ কাৰণে পিন্ধিবৰ কাৰণেতো বহুত ভাল হ'ব, সবাহত পিন্ধিবৰ কাৰণে ভাল হ'ব। যদি ভাল লাগে, প্ৰাইচ আহিব মাত্ৰ 300 ৰুপিজ। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। 300 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাই আছে। এই মুঠি খাৰুখিনি বহুতে বিচাৰি আছিলে, 5টা শিলিখাৰ মুঠি খাৰু শেষ হৈ গৈছিলে। চাইজ এতিয়া এভেইলেবল হৈ গৈছে 2.0 পৰা 2.6লৈ। যোৰা আহিব 630 ৰুপিজ, শ্বিপিং ফ্ৰী। অল অসমত শ্বিপিংটো ফ্ৰী থাকিব। এই খাৰুখিনি বহুতে বিচাৰি আছিলে, ৰিষ্টক হৈছে। 630 যোৰা, শ্বিপিং ফ্ৰী, 5টা শিলিখাৰ দেখুৱাই দিলোঁ। যিসকলৰ লগা আছিলে আপোনালোকে বুকিং কৰি ল'ব। নেক্সট যিটো কালেকশ্যন দেখুৱাব ওলাইছোঁ, বৰ মৰম লগা কালেকশ্যন। আৰু এই চাওক, মই পিন্ধি আছোঁ 10 বলৰ বলমণি হয়। আৰু 1 বলৰ 5 বলৰ আপোনালোকে দামবোৰ জানি অফাৰতো দিয়া গৈছে। কিন্তু এই 10 বল মণিমালাটো কিমান এটা কম প্ৰাইজত পাইছে আপোনালোকে, মাত্ৰ 599 শ্বিপিং ফ্ৰী। মাত্ৰ 599 শ্বিপিং ফ্ৰীত পাইছে। খুব ধুনীয়া, বেক চাইডে টাৰ্চেলো আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব লং শ্বৰ্টকৈ। দুফালে 5টা বলমণি দিয়া থাকিব। খুব ধুনীয়া লাগিছে ডিজাইনটো। অসমীয়া গহনাত এটা নতুন ডিজাইন বনোৱা গৈছে। এইটো চাওক, ইয়াৰিংযোৰ এইযোৰ থাকিব। এয়া আপোনালোকে শাৰীৰ লগতো পিন্ধিব পাৰিব, ইমান ধুনীয়া কালেকশ্যন হয়। প্ৰাইচ আহিব মাত্ৰ 599। ইয়াৰ কালাৰ অপশ্যন যিটো আছে সেইটো দেখুৱাইছোঁ। ব্লেকটো ভাল লাগিলে ব্লেকটো লৈ ল'ব পাৰিব, অনলি 599। আৰু ইয়াৰ কালাৰ অপশ্যন আৰু এটা আছে, সেইটো আছে ৰেড কালাৰ। এইটো যদি ৰেড কালাৰটো ভাল লাগে, ইয়াৰিং ছেইম থাকিব, কালাৰটো বেলেগ ৰেডত থাকিব। ইয়াৰিংযোৰ মই এনেকৈ দেখুৱাই দিছোঁ। মই পিন্ধি থকা ডিজাইনটোৱেই হ'ব। ৰেডত ভাল লাগিলে ৰেডটো লৈ ল'ব পাৰিব, অনলি 599 শ্বিপিং ফ্ৰী। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। ষ্টক লিমিট আছে, গতিকে সোনকালে বুকিং কৰি ল'ব। অনলি 599 শ্বিপিং ফ্ৰী। কালেকশ্যনটো চাওক, জাষ্ট ৱাও কালেকশ্যন হয়। বৰ ধুনীয়া এটা ঢোল হয়, চিলভাৰ পলিচত আছে। 2টা বলমণি থাকিব, এনেকৈ ঘিচিমণি গোঠনি, বেক চাইডে টাৰ্চেল থাকিব। আৰু ইয়াৰ লগত ইয়াৰিংযোৰ এইযোৰ থাকিব, ইয়াৰিংছ থাকিব এইযোৰ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 699ত। আৰু এইবোৰ ইমান ভাল কালেকশ্যন হয়, কপাৰ ৱেষ্টৰ একদম ৰিজনেবল প্ৰাইজত পাই আছে। আপোনালোকৰ যদি ভাল লাগিছে, কালাৰ অপশ্যন মই দেখুৱাই দিম। যদি ব্লুটো ভাল লাগিছে, ব্লুটো লৈ ল'ব পাৰিব। বাকীকেইটা কালাৰ দেখুৱাই দিম। ইয়াৰিংছ ছেইম হ'ব, মই এপাত লৈয়ে দেখুৱাম। ইয়াৰিংছবোৰ ছেইম হ'ব। এইটো নেক্সট কালাৰটো চাওক, এইটো আহিব চিলভাৰৰ ওপৰত এনেকৈ ডাৰ্ক বটল গ্ৰীণ কালাৰ কৰা আছে। বিৰাট ধুনীয়া।
বেক সাইডৰ টাৰ্চেলডালো এনেকৈ চিলভাৰ কালাৰতে দিয়া গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বহুত বেছি ভাল কালেকশ্যন নিউ ডিজাইন এটা পাব চিলভাৰ কালাৰৰ কাম কৰা কালেকশ্যনৰ লগত পিন্ধক খুব ধুনীয়া লাগিব ইয়াৰিংছ থাকিব এইযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব বিৰাট ধুনীয়া লাগিব পিন্ধিলে বহুত ধুনীয়া লাগিব নেক্সট কালাৰ ইয়াৰে দেখুৱাইছোঁ এইটো আহিব ৰেড কালাৰ যদি ৰেডটো ভাল লাগে তেতিয়াহ'লে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব গোটেইকেইটা কালাৰে খুব ধুনীয়া ধুনীয়া কালাৰ আহিছে যিটো কালাৰে ভাল লাগে মই ব্লু কালাৰটোৱে লৈ আহিছোঁ ডিজাইনটো দেখুৱাবৰ কাৰণে কিন্তু ইয়াৰিংছ সেম হ'ব ৰেডতে আহিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব 699 শ্বিপিং ফ্ৰী দেখিছেনে কিমান ধুনীয়া এটা ডিজাইন হয় মই পিন্ধি আছোঁ মই পিন্ধি থকা ডিজাইনটোতে আহিব অল অসমত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব 699 নেক্সট যেটো কালেকশ্যন দেখুৱাব ওলাইছোঁ এইটো মই পিন্ধি আছোঁ আৰু এটা ভিডিঅ'ত মই এইটো পিন্ধাৰ কাৰণে বহুতখিনি বুকিং আহিছিলে গতিকে আজি মই ৰেটটো দেখুৱাবই নাপাম ৰেটটো অলৰেডি শেষে হৈছে ষ্টেটাছত ৰিষ্টক হোৱা বুলি কোৱা কাৰণে আৰু ইয়াৰে কালাৰ অপশ্যন যিকেইটা আছে সেইটো দেখুৱাইছোঁ এইটো পিংক কালাৰত আহিছে এইবাৰ মই কাপোৰযোৰৰ লগত পিন্ধিছোঁ মিলাকৈ আপোনালোকেও তেনেকৈ মেচিং হোৱাকৈ লৈ ল'ব পাৰিব আৰু এনেকৈ বিটছ ৱৰ্ক আছে বেক চাইডে টাৰ্চেলো পাব ইয়াৰ কালাৰ অপশ্যন দুটা বৰ্তমান মোৰ তাত আছে ইয়াৰ অন্য এটা কালাৰ দেখুৱাইছোঁ এইটো হোৱাইট কালাৰত আছে ইয়াৰিং সেম এনেকৈ টপতে থাকিব হোৱাইট কালাৰ থাকিব যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব বেক চাইডে টাৰ্চেল আছে হোৱাইটটো আপোনালোকে মিলাকৈ লৈ ল'ব পাৰিব এইটো পিন্ধিলে বহুত বেছি ভাল লাগিব হোৱাইটটো পিন্ধিলে বহুত বেছি ভাল লাগিব মই যিটো পিন্ধি আছোঁ সেম ডিজাইন হয় প্ৰাইচ আহিব মাত্ৰ 399 স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব পিংকটো ভাল লাগিলে পিংকটো ল'ব হোৱাইটটো ভাল লাগিলে হোৱাইটটো ল'ব আৰু বৰ্তমান ৰেডত নাই ৰেডটো ৰিষ্টক হ'লে মই জনাই দিম কাৰণ ৰেডটো অলৰেডি ষ্টক আউট হৈছে আৰু এটা ৰিষ্টক হোৱা কালেকশ্যন দেখুৱাইছোঁ এই গল্পডাল বহুতে বিচাৰি আছিলে এনেকৈ কেৰু ডিজাইনত আছে তলৰখিনি কেৰু ডিজাইনত থাকিব বেক চাইডে টাৰ্চেল আছে আপোনালোকে এডজাষ্ট কৰি ল'ব পাৰিব কিমানখিনি লং শ্বৰ্টকৈ আপোনালোকক লাগে ইয়াৰিংযোৰ থাকিব এইযোৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে বৰ্তমান ৰেডতে আহিছে বাকী কালাৰ অপশ্যন ৰিষ্টক হোৱা নাই ৰেডটো ৰিষ্টক হৈছে যদি ৰেডটো ভাল লাগে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব বহুতে ৰেডটো বিচাৰি আছিলে কাৰণে দেখুৱাই দিলোঁ 380 আপোনালোকে ল'ব পাৰিব এইটো খুব ধুনীয়া কালেকশ্যন হয় যিহেতু বিয়াৰ ছিজন বিহুৰ ছিজন সেইকাৰণে আপোনালোকে বহুতে জোনবিৰি বিচাৰি আছিলে এই জোনবিৰিবিলাক সেইকাৰণে ৰিষ্টক কৰি দেখুৱাইছোঁ ভাল লাগিলে লৈ ল'ব ৰেডত আছে ইয়াৰ প্ৰাইচ আহিব 550 শ্বিপিং ফ্ৰী একদম ৰিজনেবল প্ৰাইচ এটা দিয়া গৈছে কোৱালিটি যথেষ্টখিনি ভাল পাব অনলি 550 টকা শ্বিপিং ফ্ৰী ল'ব পাৰিব এইটো যিহেতু ৰিষ্টক হোৱা কালেকশ্যন বহুত এটা দেখুৱাই নাথাকোঁ আৰু এটা জোনবিৰি আহিছে সেইটোও বহুত বেছি ভাল পাব ছেইম প্ৰাইচ হ'ব কাৰণ বিহুৰ নাচিবৰ কাৰণে আপোনালোকৰ প্ৰয়োজন হৈ আছে বা বিয়াটো লাগিব মই দুটা কালেকশ্যনে দেখুৱাইছোঁ এইটো এটা চাওক বৰ ধুনীয়া জোনবিৰি আহিছে এইটো এটা বৰ ধুনীয়া জোনবিৰি আহিছে কাৰণ বলমণি এনেকৈ টাৰ্চেল লগা জোনবিৰিটো বহুতে বিচাৰি আছিলে এইটো এটা ৰিষ্টক হোৱা কালেকশ্যন 550 ৰুপিজ ইয়াৰ ইয়াৰিংযোৰ হেংগিঙত থাকিব দুটা কালেকশ্যন দেখুৱাইছোঁ অলপ আগতে দেখুৱাযোৰ টপত থাকিব আৰু এইযোৰ ইয়াৰিং ছেইম জোনবিৰিটো ডিজাইনত থাকিব হেংগিং ইয়াৰিংছত থাকিব 550 শ্বিপিং ফ্ৰীত ল'ব পাৰিব আৰু এটা আপোনালোকে বিচাৰি থকা কালেকশ্যন ৰিষ্টক হৈছে লগতে ইয়াৰ কালাৰ অপশ্যনো এইবাৰ বহুতকেইটা আহি গৈছে বিৰাট ধুনীয়া এটা বাটাৰফ্লাই ডিজাইন হয় আৰু এইটো পাৰ্ল ৱৰ্কত আছে পাৰ্লটো খুব বেছি ভাল কোৱালিটিৰ পাৰ্ল পাব ইয়াৰিংযোৰ টপত থাকিব বেক চাইডে টাৰ্চেল আছে ইয়াৰ যিকেইটা কালাৰ আছে গোটেইকেইটা দেখুৱাই দিছোঁ ইয়াৰিংযোৰ মই এপাতে এনেকৈ দেখুৱাই দিম কালাৰটো আপোনালোকে গম পাই যাব যিহেতু যিটো কালাৰ দেখুৱাওঁ মাত্ৰ ডিজাইনটো আপোনালোকে চাই ল'ব এইটো ডিজাইনত থাকিব আৰু কোৱালিটি চাই কিমান বেছি ভাল কোৱালিটিৰ হয় ইয়াতে মই পিন্ধি আছোঁ ব্লু কালাৰটো মেচিং কৰি কিনে আপোনালোকে যি কালাৰতে ভাল লাগে তেনেকৈ লৈ ল'ব পাৰিব এইটো আহিব ৰেড কালাৰত আৰু দেখিছেনে ইয়াৰে ষ্টন ৱৰ্ক কৰা হয় খুব ভাল এটা কালেকশ্যন অনলি 550 ৰুপিজ অল অসমত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব ডিজাইনৰ ইয়াৰিংছৰ ডিজাইন ছেইম হ'ব কালাৰটো এইটো ৰেডত আহিব যদি ৰেডটো ভাল লাগিছে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব যদি ৰেডটো ভাল লাগিছে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব যিটো কালাৰে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব আৰু মই ব্লুটো পিন্ধি আছোঁ ব্লু ভাল লাগিলে ব্লুটো লৈ ল'ব নেক্সট কালাৰটো চাওক এইটো ব্লেক কালাৰত আছে আৰু ইয়াৰিংযোৰ থাকিব এইযোৰ যদি 550 শ্বিপিং ফ্ৰী এয়া দেখিছেনে মোৰ ওচৰৰ পৰা দেখুৱাইছোঁ অনলি 550 শ্বিপিং ফ্ৰী ল'ব পাৰিব আৰু ইয়াৰে এটা গ্ৰীণ কালাৰ কোনোবাই বিচাৰি আছিলে গ্ৰীণ কালাৰটো আহিছে এইটো গ্ৰীণ কালাৰটো আহি গৈছে লৈ ল'ব পাৰিব বিৰাট ধুনীয়া কালাৰ কম্বিনেশ্যন হয় পাৰ্লৰ লগত বিৰাট ধুনীয়া কালাৰ কম্বিনেশ্যন হয় পাৰ্লৰ লগত এনেকৈ প্লেইন কালাৰটো আছে যিহেতু বহুত ধুনীয়া লাগিব এইটো আছে বটল গ্ৰীণ কালাৰ দেখিছেনে এইটো বটল গ্ৰীণ কালাৰত আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 550 শ্বিপিং ফ্ৰী
কালেকশ্যনসমূহ দেখুৱালোঁ চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লগতে ভিডিঅ'টো আৰম্ভণিতে কৈছোঁ যে মোৰ ভিডিঅ'ত কমেণ্ট কৰা সকলৰ ভিতৰত এগৰাকীক উপহাৰ দিয়া হয় আৰু আজিও মই এটা উপহাৰ দিব ওলাইছোঁ আৰু কোনে পালে তেখেতৰ নামটো ল'ব বিচাৰিছোঁ নামটো হৈছে প্ৰতিভা মহন্ত প্ৰায় প্ৰত্যেকটো ভিডিঅ'তে মোক ধুনীয়াকৈ এটা কমেণ্ট কৰে হয়তো মোতকৈ ডাঙৰ হ'ব সেইকাৰণে মই তেওঁৰ নামটো কৈছোঁ প্ৰতিভা মহন্ত বাইদেউ আপুনি মোক হোৱাটছআপত মেছেজ কৰিব আপোনাৰ নাম ঠিকনা গোটেইখিনি যেহেতু আপোনাৰ কমেণ্টত প্ৰতিভা মহন্ত বুলি আহিছে মই বহুত আগৰ পৰা আপোনাৰ কমেণ্টবোৰ পাই আছোঁ আপুনি মোক মেছেজ কৰিব আপোনালৈ মোৰ উপহাৰ এটা পঠাই দিয়া হ'ব